এয়া পতাকা উত্তোলন কাৰ্যসূচী আমি শুভাৰম্ভ কৰিবলৈ লৈছো। প্ৰতিনিধিসকল, আপোনালোক আমাৰ পতাকা উত্তোলন স্থলীলৈ কাষ চাপি আহক। স্বাভিমান বচাই ৰাখিবৰ কাৰণে কালচাৰেল প্ৰচেছন হে, সো আই উড ৰিকুৱেষ্ট এভৰিওৱান কি ইসকে বাদ জোশ কে সাথ অর হমকো দিখানা হে আজ কোকরাঝাড় টাউন মে কি হামারা বিডিপি সংগঠন কিতনা স্ট্রং হে। জানুয়ারি তারিখে 216 খন গাঁওরক্ষী বাহিনীক বিবাহ মাদক দ্রব্য ইউনিটি ইন ডাইভার্সিটি মেইনটেইন হব এটো আমি আশা করছো। আর এটো কথা কই মই আজিৰ প্রোগ্রামটো মই ফ্ল্যাগ অফ করছো। এয়া শোভাযাত্রা শুভারম্ভ হল। পতাকা জোকাইলে ডক্টর অজিত বড়ই, প্রিন্সিপাল গোসাইব বিএসকে অভিনন্দন জানাই। এয়া স্মৃতি তর্পণ কার্যসূচী রূপায়ণের দিকে আগবাড়িছে। এইখিনিতে মই অনুরোধ জানাইছো ইয়াত যিসকল উপস্থিত আছে তেওঁলোককো পুষ্পাঞ্জলি পদৰ মই জয় জয়তে কোকৰাঝাৰ জিলাৰ সমূহ ৰাইজক ধন্যবাদ জনাইছোঁ যে অসম গাঁওৰক্ষী সংগঠনৰ 74তম প্ৰতিষ্ঠা দিৱস আমি আজি কোকৰাঝাৰ গ্ৰীণ ফিল্ডত আয়োজন কৰিছোঁ দুদিনীয়া কাৰ্যসূচীৰে 28 আৰু 29 জানুৱাৰী তাৰিখে। আৰু এই কাৰ্যসূচীত তেখেতসকলে আমাক সহায় আৰু সহযোগ আগবঢ়ালে। অসম গাঁওৰক্ষী সংগঠনৰ 74তম প্ৰতিষ্ঠা দিৱস যোৱাকালি দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে। আমাৰ 5 বজাত প্ৰতিনিধি সভা আছিলে। এই প্ৰতিনিধি সভাত আমাৰ 19খন জিলাৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰি তেখেতসকলৰ বিভিন্ন অভাৱ অভিযোগৰ বিষয়ে আমাক অৱগত কৰিছে। তেখেতসকলে স্মাৰকপত্ৰ প্ৰদান কৰিছে আৰু এই স্মাৰকপত্ৰখিনি আমি ৰাখিছোঁ। আমাৰ এই প্ৰতিনিধি সভাত উপস্থিত আছিলে মোৰ লগতে আমাৰ সন্মানীয় গাঁওৰক্ষী সংগঠনৰ মুখ্য নিয়ন্ত্ৰক IGP প্ৰশান্ত সাগৰ চাংমাই ডাঙৰীয়া, আমাৰ কোকৰাঝাৰ জিলা আৰক্ষী অধীক্ষক পুষ্পৰাজ সিং ডাঙৰীয়াও এই প্ৰতিনিধি সভাত উপস্থিত আছিল। আৰু আমি আমাৰ প্ৰতিনিধিসকলৰ এই বিভিন্ন অভাৱ অভিযোগ গ্ৰহণ কৰিছোঁ আৰু এই অভাৱ অভিযোগৰ বিষয়ে অসমৰ মাননীয় মুখ্যমন্ত্ৰী স্বনামধন্য সৰ্বশ্ৰেষ্ঠ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত আমি আলোচনা কৰিম আৰু আমাৰ গাঁওৰক্ষী সংগঠনৰ এই বিভিন্ন সমস্যাসমূহ সমাধান কৰিবৰ কাৰণে আমি প্ৰচেষ্টা হাতত ল'ম। আৰক্ষী বাহিনী অসম এটা খুবই পুরোনা অর্গানাইজেশন, 1951 চনৰ পৰা আমাৰ অসমৰ গাঁৱে গাঁৱে এই সংগঠনৰ কাম চলি আছে। ভাৰতত প্ৰথমবাৰ কমিউনিটি পলিচিৰ নিদৰ্শন এটা আৰম্ভ কৰিছিলে হৰিনাৰায়ণ দেৱে 1951 চনতে। কালক্ৰমত 1964 চনৰ পৰা এইটো এটা ভিলেজ ডিফেন্স এক্টৰ আণ্ডাৰত পুলিচৰ আণ্ডাৰত অৰ্গেনাইজেশ্যন হিচাপে কাম কৰে। আজিৰ ডেটত গাঁওৰক্ষী বাহিনী অসমৰ সৰ্ববৃহৎ স্বেচ্ছাসেৱী সংগঠন। ইয়াত 25,000 গাঁও কমিটি আছে, তাত 6.5 লাখৰ পৰা 7 লাখ আমাৰ VDP ভলেণ্টিয়াৰ্ছ আছে। আৰু এই এইখিনি আমাৰ ভলেণ্টিয়াৰ্ছ আছে, এইখিনি বিভিন্ন সময়ত পুলিচ প্ৰশাসনৰ লগত একেলগে লাগি পেলাই লগ লাগি আমাৰ গাঁও অঞ্চলত কেনেকৈ ছিকিউৰিটি ল' এণ্ড অৰ্ডাৰ মেইনটেইন হয় সেইটো তেওঁলোকে চায়। আৰু ইয়াৰ এটা আৰু কেনেকৈ আমি আগবঢ়াব পাৰোঁ এই সংগঠনটোক সেই লৈ পেলাই বিভিন্ন নামে লানি আমাৰ আলোচনা চলি আছে। মাননীয় মুখ্যমন্ত্রী যোৱা বছৰ অধিবেশন দিয়া আকৌ নতুন উদ্যমেৰে কেনেকৈ আমি কাম কৰিব পাৰোঁ তাৰ বাবে তেওঁলোকে আমাক উৎসাহ জনাইছিলে। এইবাৰ তেওঁ কিবা কাৰণত আহিব পৰা নাই বিশেষ কাৰণ এটাত, কিন্তু তেখেতক আমি ধন্যবাদ জনাইছোঁ যে আমাৰ এই সংগঠনটোক যোনটো নতুন ডাইৰেকশ্যন দিয়াৰ কাৰণে যোনটো এটা প্ৰচেষ্টা লৈছে কাৰণ এখন নতুন এক্ট আনাৰ কথা এতিয়া চলি আছে, তেওঁ এনাউন্সো কৰিছে সেই বিষয়টো লৈ আমি খুব আশাবাদী। সেইটো লৈ পেলাই গাঁওৰক্ষী সংগঠনৰ সকলো সদস্যই আমি তেখেতক ধন্যবাদ জনাইছোঁ এইটো কাৰণে।